নমস্কাৰ বন্ধুসকল সকলোকে পুনৰ স্বাগতম জনাইছো বন্ধুসকল বৰ্তমান মই এডৰা মেহগনি খেতিত উপস্থিত আছো আপোনালোকে বহুতে মোৰ আগৰ ভিডিঅ' কেইটাত কমেন্ট কৰিছে যে মেহগনি খেতি অসমত লাভজনক নে বা মেহগনি খেতি কৰিলে কেনে ধৰণৰে গ্ৰোথ হয় মেহগনি গছৰ পুলি বা পুলিবিলাক আমি যদি ৰোপণ কৰো কেনে ধৰণৰ ভেৰাইটি পুলি আমি ৰুব লাগে বা মাটিটো কেনে ধৰণৰ হ'ব লাগে কেনে ধৰণে যত্ন ল'ব লাগে নানান ধৰণৰ প্ৰশ্ন আপোনালোকে আমাৰ কমেন্ট বক্সত সুধিছিলে মই সেইবাবে আজি মেহগনি এডৰা খেতি লৈ আপোনালোকক লৈ আহিছো এই খেতিডৰাত আমি উপস্থিত আছো যিডৰা খেতি 2 বছৰ হৈছে মাত্ৰ এই মাত্ৰ 2 বছৰতে কেনে ধৰণৰে গ্ৰোথ হৈছে সম্পূৰ্ণকৈ ভিডিঅ'টো চালে আপোনালোকে গম পাব এয়া দেখা পাইছে এখন বিশাল মেহগনিৰ খেতিত মই উপস্থিত আছো যথেষ্ট মেহগনি পুলি ইয়াত ৰোপণ কৰিছে মেহগনিৰ লগতে অৱশ্যে মাজে মাজে ইয়াত মেকুৰী ডিমৰ পুলিও আমি দেখিছো মেকুৰী ডিমৰ গছো ইয়াত ৰুইছে কিন্তু এই মেহগনি যিখিনি পুলি এই পুলিখিনি 2 বছৰ হৈছে আজি 2 বছৰত আপোনালোকে গ্ৰোথটো দেখা পাইছে কেনে ধৰণৰে গ্ৰোথ হৈছে ভালদৰে চাওক কিমান ওখ হৈছে আমি হাতৰে ঢুকি পোৱা দূৰত্ব এইটো আৰু ইয়াৰ ওপৰত আপোনালোকে দেখিছে কেনে ধৰণৰে গ্ৰোথ হৈছে গোটেই প্ৰায়খিনি গছে এনে ধৰণৰ গ্ৰোথ হৈছে এইজোপা অৱশ্যে মেকুৰী ডিম এইজোপা মেহগনি চাওক কিমান দীঘলকে গৈছে কেনে ধৰণৰ ওখ হৈছে ইয়াত যথেষ্ট সংখ্যক মেহগনি আছে প্ৰায় 5 বিঘা মানৰ প্লট এইটো দেখিছে এইটো হৈছে যথেষ্ট ওখ হৈছে গুৰিটো চাওক কি সুন্দৰ দীঘলভাৱে হৈছে আৰু এই মেহগনি খেতিডৰা যেতিয়া ৰোপণ কৰিছিল ৰোপণ কৰাৰ এমাহ মানৰ পিছতে মই ভিডিঅ' কৰিছিলো সেই ভিডিঅ' মোৰ হাতত আছে আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ'ত দেখিছে এই ভিডিঅ'টো হৈছে এমাহ মানৰ পিছত অৰ্থাৎ আমি জুন মাহত কৰিছিলো এইটো ভিডিঅ' মে মাহত ৰোপণ কৰিছিলে জুন মাহত 2021 চনত এইটো ভিডিঅ' আমি কৰি ৰাখিছিলো তেতিয়া চাওক মাত্ৰ এমাহ হৈছিলে এমাহৰ পুলি এয়া আছিলে গতিকে এমাহৰ গ্ৰোথটো আপোনালোকে দেখা পাইছে কেনে ধৰণৰ গ্ৰোথ আছিলে আৰু সেই এমাহৰ পিছত এতিয়া 2 বছৰৰ মূৰত কেনে ধৰণৰ গ্ৰোথ হ'ল আপোনালোকে সম্পূৰ্ণকৈ দেখা পালে আৰু ইয়াত পুলি ৰোপণৰ দূৰত্বটো আপোনালোকে দেখিছে যে দূৰত্বটো সব ফালে 12x12 দুই সাইডত 12x12 দূৰত্ব ৰাখিছে গতিকে সেইমতে পুলিটো ইয়াত ৰোপণ কৰিছে 12 ফুট দিছে বন্ধুসকল এইখিতে আপোনালোকক মেহগনি খেতিৰ দুটামান অতি গুৰুত্বপূৰ্ণ তথ্য দিবলৈ বিচাৰিছো বিশেষকৈ এই মেহগনি কাঠেৰে ভূমিকম্প প্ৰতিৰোধী ঘৰ বনোৱা হয় বাদ্যযন্ত্ৰত ব্যৱহাৰ কৰা হয় বন্দুকৰ কুন্দা ব্যৱহাৰ কৰা হয় ফাৰ্নিচাৰ আদিত ব্যৱহাৰ কৰা হয় কাঠৰ ওজন যথেষ্ট কম যত্ন কেনে ধৰণৰে লৈছে আমি যত্ন কথাখিনিও সুধিছিলো যিজনৰ এখন হল মেহগনি ফাৰ্ম তেওঁৰ পৰা আমি তথ্য কিছু লৈছিলো যে ইয়াত যেতিয়া ৰোপণ কৰিছিলে ৰোপণ কৰোতে গোবৰ কেৱল শুকান গোবৰ খাত কৰি তলত দিছিলে শুকান গোবৰৰ খাতহে ইয়াত দিয়া হৈছিলে বাকি অন্য একো দিয়া নাছিলে কোনো ধৰণৰ ফাংগিসাইড ব্যৱহাৰ কৰা নাছিলে কোনো ধৰণৰ বেলেগ ৰাসায়নিক সাৰ প্ৰয়োগ কৰা নাছিলে কিন্তু আপোনালোকে মাটিটো দেখিছে কিছু ওখ ঠাইৰ মাটি এইটো শুকান ইয়াত পানী জমা নহয় ইয়াত দেখা পাইছে গ্ৰোথ মেহগনি খেতিৰ বিষয়ে ইতিমধ্যে মই আগৰ ভিডিঅ'ত কেইবাটা ভিডিঅ'ও দিছো কেইবাটা ভিডিঅ'ত কৈছো যে অসমৰ পৰিৱেশত আমাৰ অসমৰ পৰিৱেশত যদি আপোনাৰ কিছু বাম মাটি আছে যিখিনি বাম মাটিত আপোনাৰ অন্য খেতি তেনে ধৰণৰে নহয় তেনে ধৰণৰ যদি আপোনাৰ বাম মাটি আছে সেই বাম মাটিত আপুনি যদি গছ পুলি ৰোৱাৰ পৰিকল্পনা কৰিছে তেতিয়াহ'লে আপুনি সুন্দৰভাৱে মেহগনি পুলি ৰোপণ কৰিব পাৰে কাৰণ মেহগনিৰ এটা সুন্দৰ বজাৰ ইতিমধ্যে গঢ় লৈ উঠিছে আপোনালোকেও গম পাইছে যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তে হওক বা ৰাষ্ট্ৰীয় পৰ্যায়তে হওক অসমৰ বজাৰেই হওক সকলোতে বৰ্তমান সময়ত মেহগনি কাঠৰ এটা সুকীয়া পৰিচয় আছে আৰু মেহগনি জানে এই কাঠটো আপুনি যদি পানীৰ তলত 100 বছৰ পৰ্যন্ত ৰাখে তেতিয়াও কিন্তু পচি নাযায় সেইকাৰণে নাও বনোৱাৰ ক্ষেত্ৰত আপুনি যদি নাও বনোৱাৰ কথাটো জানে যে নাও বনাবৰ হ'লে এনে ধৰণৰ মেহগনি কাঠৰ প্ৰয়োজন হয় ইয়াৰ কাঠটো ৰঙা বৰণৰ হয় মই আপোনালোকক দেখুৱাইছো ভালদৰে চাওক ইয়াৰ যিটো কাঠ সেই কাঠটো কিন্তু ৰং বা পলিচৰ দৰকাৰ নাই আৰু মেহগনি গছ যিকোনো গছৰ কাষতে আপুনি ৰোপণ কৰিব পাৰে অন্যান্য গছক কোনো ধৰণৰ ক্ষতি নকৰে আৰু আপুনি চাহ বাগানতো ইয়াক ছেট ট্ৰী হিচাপে লগাব পাৰে মাটিডৰা সাৰুৱা কৰি ৰাখিব
আৰু ইয়াৰ যিটো ফল হয় সেই ফলটোৰ নাম স্কাই ফ্ৰুইট বুলি কোৱা হয়, ইংৰাজীত স্কাই ফ্ৰুইট বুলি কোৱা হয়। এই ফলটো 5 বছৰ মূৰে মূৰে লাগে। আপোনালোকে জানে এই ফলৰ বহু মূল্য আছে বুলি কয় যদিও আমাৰ কিন্তু অসমত তেনেধৰণৰে ফলৰ মূল্য দিব পৰাকৈ এটা মাৰ্কেট এতিয়ালৈকে কিন্তু হৈ উঠা নাই। আৰু মেহগনি গছৰ আশে পাশে মহ মাখি সাধাৰণতে নাথাকে। ইয়াৰ পাতৰ পৰাই মহ মৰোৱা যিটো মহ মৰা কইল, মহ খেদোৱা যিটো কইল, সেই কইল তৈয়াৰ কৰা হয়। আৰু এজোপা গছ পুৰঠ হ'বলৈ, সম্পূৰ্ণ পুৰঠ হ'বলৈ 15 পৰা প্ৰায় 20 বছৰ সময় লাগে। গতিকে আপোনাৰ যদি এনেই আছে যিখিনি মাটি, এনেই থকা মাটিখিনিত কিন্তু আপুনি এয়া ধুনীয়াকৈ এই গছৰ ৰোপণ আপুনি কৰিব পাৰে। বন্ধুসকল, এই গছৰ পুলি যেতিয়া ৰোপণ কৰিছিলে তেতিয়া দাম আছিলে 30 পৰা 35 টকাৰ ভিতৰত লৈছিলে। আৰু ৰোপণ কৰাৰ পদ্ধতিটো আপোনালোকে দেখিছেই, 12 বাই 12 দিছে দীঘে প্ৰস্থই। আৰু ইয়াত যত্নৰ বিশেষ প্ৰয়োজন নাই, মাত্ৰ 2বাৰ নে 3বাৰ পানী যোগান কৰিছে বুলি তেওঁলোকে আমাক জনাইছে। বাকী কোনো ধৰণৰ মেডিচিনো ইয়াত প্ৰয়োগ কৰা নাই। গতিকে যত্নৰ বৰ বিশেষ প্ৰয়োজন নাথাকে। অসমৰ পৰিৱেশত যিকোনো ধৰণৰ মাটিতে কৰিব পৰা যায়। পুলি বাছনি কৰোঁতে আপোনালোকে মনত ৰাখিব যে ইয়াৰ ভেৰাইটি কেইবাটাও থাকিব পাৰে, কিন্তু আফ্ৰিকান মেহগনিটো ভাল বুলি সচৰাচৰ কোৱা হয়। ভাল নাৰ্চাৰীৰ পৰা আপোনালোকে পুলিসমূহ সংগ্ৰহ কৰিব। আৰু পুলিসমূহ চাব যাতে পৈণত আৰু পোন পুলি থাকে, তেনেধৰণৰ পুলিহে প্ৰথমতে ৰোপণ কৰিব লাগে। বন্ধুসকল, আজিলৈ ইমানেই। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোক কিছু পৰিমাণে হ'লেও উপকৃত হ'ব পাৰিছে। যদি আজি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে লাইক আৰু কমেণ্ট কৰিব। লগতে যিসকলে এতিয়াও আমাৰ চেনেল RBTত ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেখেতসকলে এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ চেনেল RBTত ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।